নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। অসম চৰকাৰৰ নতুন পদ খালী হৈছে, ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আপোনালোকে ভিডিঅ'ৰ ডিছক্ৰিপশ্যন, তাত লিংক দিছোঁ, লিংকটো ক্লিক কৰি আপোনালোকে পেজটো আহিব পাৰে। আৰু ইয়াৰে আপোনালোকৰ যিটো নতুন ৰিক্ৰুইটমেণ্ট আহিছে সেইটো আহিছে SCERT ফালৰ পৰা আহিছে, আছাম ৰিক্ৰুইটমেণ্ট। আৰু তাত পোষ্ট কি কি খালী হৈছে সকলোখিনি আপোনালোকক জনাই দিয়া হ'ব। SCERT আছাম, এইটো হৈছে অসম চৰকাৰৰ চাকৰি হয়, সেইটো আপোনালোকে নিশ্চয় গম পায়। এতিয়া যিটো প্ৰথম পোষ্ট, পোষ্টটোৰ নাম হৈছে কোৰ্ডিনেটৰ। টোটেল পোষ্ট আছে এটা আৰু বয়স দিছে মেক্সিমাম 65। টু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব নট লেছ দেন 50%। টু 50%ৰ ওপৰত আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব। এক্সপিৰিয়েঞ্চ বিচাৰিছে 5 বছৰৰ, যিকোনো গভৰ্ণমেণ্ট এডুকেশ্যন ছেক্টৰত কাম কৰা এক্সপিৰিয়েঞ্চ লাগিব। চালাই দিব 60,000 টকা। আৰু 2 নম্বৰ যিটো পোষ্ট আছে সেইটো হৈছে কনচালটেণ্ট। টোটেল পোষ্ট আছে এটা আৰু মেক্সিমাম বয়স 50 বছৰ হ'ব লাগিব। কোৱালিফিকেশ্যন বিচাৰিছে মাষ্টাৰ ডিগ্ৰী 50% মাৰ্কসহ, আৰু মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ লাগিব যিকোনো ৰিলেভেণ্ট আপোনালোকে গভৰ্ণমেণ্ট ছেক্টৰত কাম কৰা। দৰমহা দিব 45,000 টকা। 3 নম্বৰটো হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ। টোটেল পোষ্ট আছে এটা, বয়স বিচাৰিছে মেক্সিমাম 30 বছৰ। কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব, লগতে 2 বছৰ কাম কৰা এক্সপিৰিয়েঞ্চ লাগিব ডাটা এণ্ট্ৰি অপাৰেটৰ। যিকোনো জেগাত ডাটা এণ্ট্ৰি অপাৰেটৰ কাম কৰা 2 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। দৰমহা দিব 10,000 টকা। 4 নম্বৰটো হৈছে মাল্টিটাস্কিং ষ্টাফ। টোটেল পোষ্ট আছে এটা, বয়স বিচাৰিছে 45 বছৰলৈকে মেক্সিমাম। তো যদি আপোনালোকে 18 আৰু 45 বছৰ মাজত আছে তেতিয়া আবেদন কৰিব পাৰিব। কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ। তো যদি 10 পাছ আছে তেতিয়াহ'লে আপোনালোকে মাল্টিটাস্কিং ষ্টাফৰ বস্তুত আবেদন কৰিব পাৰিব। কিন্তু টোটেল পোষ্ট এটাই আছে, দৰমহা দিব 8,000 টকা। এতিয়া আহিলে মেইন কথা, আপোনালোকে আবেদন কেনেদৰে কৰিব। আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব লাগিব, সেইখন পাব SCERT আছাম গভৰ্ণমেণ্ট .in। তাত আছে, আপোনালোকক মই লিংক দি ৰাখিছোঁ, তাত গৈ আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি পিনি ভালদৰে ফিল আপ কৰি আকৌ ফটো মাৰি ইমেইল IDটোত পঠাই দিব লাগিব। ইমেইল IDটো হৈছে SCERT আছাম লিডাৰশ্বিপ@gmail.com। লাষ্ট ডেট হৈছে 9 অক্টোবৰ। তো অফিচিয়েল এডভাৰটাইজমেণ্ট চাবৰ কাৰণে আপোনালোকে ক্লিকাৰ্ট গুচি যাব, আৰু যিখন এপ্লিকেশ্যন ফৰ্ম CV আছে ইয়াতে ক্লিকাৰ্ট আছে, আপোনালোকে তাত গৈ পিনি ডাউনলোড কৰি আনিব ইণ্টাৰনেট কাফত গৈ পিনি, আৰু ফিল আপ কৰি পিনি আপোনালোকে যিটো ইমেইল দেখা পাইছে ইমেইলত পঠাই দিব। লাষ্ট ডেট হৈছে 9 অক্টোবৰ। তো আপোনালোকে ইনফৰ্মেশ্যনটো ভালদৰে এবাৰ চাব, মিনিমাম যদি 10 পাছ আছে তেতিয়াহ'লে লাষ্টৰ পোষ্টটোত আবেদন কৰিব পাৰিব, বাকীখিনি পোষ্টত কিন্তু এক্সপিৰিয়েঞ্চটো লাগিবই। তো যদি কোনোবা বন্ধু বান্ধৱী আছে আপোনালোকৰ, তেওঁলোকলৈ পোষ্টটো শ্বেয়াৰ কৰি দিব, লিংকটো যোগেদি ইয়ালৈ গুচি আহিব, ফেচবুক হোৱাটছআপ অপশ্যন আছে, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।